নমস্কাৰ বন্ধুসকল, সকলোকে আন্তৰিক স্বাগতম জনাইছো বিদ্যুপদ নেকৃতিচলে। বন্ধুসকল, অন্য এটা ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত উপস্থিত হৈছোহি। আজি ভিডিঅ'টি হ'ল বাঁহীত আঙুলি কেনেকৈ খৰ কৰিব। আগতে এবাৰ দিছিলোঁ, আজি আকৌ এটা নতুন টিপছ আপোনালোকৰ আগবঢ়াইছোঁ মই, বাঁহীত আঙুলি কেনেকৈ খৰ কৰিব পৰা যায়। আচলতে বাঁহীত আঙুলি খৰ কৰিবলৈ হ'লে আমি চাৰিগামাখিনি যিখিনি অলংকাৰ বজাই থাকোঁ, সেই অলংকাৰখিনি খুব ৰিৱাজ কৰিব লাগিব। গতিকে ৰেৱাজ কৰা মানে নিশ্চয় বুজি পাইছে, ৰেৱাজ কৰা মানে কি হ'ব, বজাই থাকিব লাগিব। কমেও যিটো সময়ত আমি প্ৰেক্টিছ কৰিব লওঁ, সেই সময় এঘণ্টা সময় আমি প্ৰেক্টিছ কৰিব লাগিব। যিমানে শিল খহিব সিমানে ক্ষয় যাব। গতিকে আপুনি বাঁহী যিমানে বজাব সিমানে আপোনাৰ অভ্যাস হ'ব আৰু খুব সুন্দৰকৈ বাঁহীটি মানে শুদ্ধ হ'ব, সুন্দৰকৈ মাত ওলাব। গতিকে আপোনালোকে বাকীখিনি নিজেই গম পাই যাব। গতিকে যেতিয়াই প্ৰেক্টিছ কৰিব, এঘণ্টা দুঘণ্টা আপোনালোকে প্ৰেক্টিছ কৰি যাব, নিশ্চয়কৈ আপোনালোকৰ খুব সোনকালে বাঁহীটি বাজি উঠিব। বন্ধুসকল, আজি যদি আপোনালোক কোনোজন মোৰ চেনেলত প্ৰথম আহিছে, তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু নিশ্চয়কৈ কমেণ্ট এটা কৰিব মোৰ ভিডিঅ'টি আপোনালোকে কেনে পালে। আৰু বন্ধুসকল, মোৰ অন্য এটি চেনেল আছে যিটো মই বিতুপন ব্লগছ, তাত মই ভাওনা বা তেনেধৰণৰ কোনো যিকোনো কালচাৰেল ভিত্তিক প্ৰগ্ৰেম, এনেধৰণৰ প্ৰগ্ৰেমখিনি মই মোৰ সেইটো চেনেলত দি থাকোঁ। গতিকে সেই চেনেলটো আপোনালোকে বিতুপন ব্লগ চাৰ্চ কৰিব পাই যাব, সেই চেনেলটো ছাবস্ক্ৰাইব কৰিব, মাজে মাজে ব্লগখিনিও মোৰ চাই থাকিব। আৰু বন্ধুসকল, এতিয়া আমি আজি বাঁহী আঙুলি কেনেকৈ খৰ কৰিব তাৰ তৃতীয়টো টিপছ আপোনালোকৰ আগবঢ়াওঁ। আগত দিছিলোঁ যে এনেদৰে সা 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 রে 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 গা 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 মা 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 পা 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 ধা রা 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 নি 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 সা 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 এটো দিছিলোঁ। এটো আপোনালোকে আসলে কি হয়, প্ৰথম যেতিয়া বিগিনাৰ্ছ আমি শিকি থাকোঁ, তেতিয়া এইখিনি বজাবলৈ খুব মানে আমনিদায়ক হয়, কিমাননো বজাই থাকিম এইখিনি। কিন্তু সেইখিনিয়ে মেইন বস্তুটো, আচল বস্তুটো আমাৰ সেইখিনিয়ে। গতিকে আপোনালোকে সেইখিনি কেতিয়াও ৰেৱাজ নকৰাকৈ থাকিব। আহক, আজি মই দ্বিতীয়টো টিপছ আপোনালোকলৈ আগবঢ়াই দিছোঁ। কি কৰিব, যেতিয়া আমাৰ কিছুমান ডাঙৰ ডাঙৰ ট্ৰাকৰ এটা হৰ্ণ থাকে, আপোনালোকে শুনিবচোন, তাৰমানে চানি ধাবা চানি ধাবা চানি ধাবা চানি ধাবা চানি ধাবা চানি ধা পা ধা নি চা, তাৰমানে ওলোটাই ওভোটাই আমি ফাষ্টকৈ বজাবলৈ শিকিব লাগিব। চানি ধাপা সেই স্বৰগমকেইটা বজাব নালাগে, মানে সেই বস্তুটোৱে বাজিব। এইটো যিমান খৰকৈ পাৰে আপোনালোকে আঙুলি এনেদৰে মাৰিবলৈ চাব, চেষ্টা কৰিব। এবাৰ ক্ৰমান্বয়ে এটাকৈ উঠি আহিব। এইটোপা বজালোঁ, তাৰপৰা এইটোপা বজালোঁ, তাৰপৰা এইকেইটা আটাইকেইটা এনেকৈ নাই বাৰু, চিৰিয়েলকৈ মানে ওৱান টু থ্ৰী ফ'ৰ ফাইভ, ওৱান টু থ্ৰী ফ'ৰ ফাইভ, ওৱান টু, ওৱান টু থ্ৰী ফ'ৰ, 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 এইটো ওৱান টু থ্ৰী ফ'ৰকৈ আপোনালোকে এনেকৈ এইটো এনেদৰে বুজাবলৈ চেষ্টা কৰিব। তাৰপৰা এইটো পাই আহিব, এটা পাই এইটো পাই, ওৱান টু থ্ৰী ফ'ৰ ফাইভ, ওৱান টু থ্ৰী ফ'ৰ ফাইভ, ওৱান টু থ্ৰী ফ'ৰ ফাইভ, তাৰপৰা এইটো পাই আহিব। যিমান ফাষ্ট আপোনালোকে যিমান ফাষ্ট কৰিব পাৰে সিমানে এনেদৰে বজাবলৈ চেষ্টা কৰিব। চাব আপোনালোকৰ খুব সোনকালেই ফিংগাৰখিনি ফাষ্ট হৈ যাব। তাৰপৰা আটাইকেইটা আমি বাঁহীটো কেনেকৈ ধৰিব লাগিব, সেইটো মই আগত ভিডিঅ' এটা দিয়া আছে। গতিকে সেই ভিডিঅ'টো আপোনালোকে চাওক, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'লে পিছৰ যিখিনি ভিডিঅ' মানে আগৰ যিখিনি ভিডিঅ' সেই সকলোখিনি ভিডিঅ' আপোনালোকে চাবলৈ পাব। গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটো কেতিয়াও প্ৰেছ নকৰাকৈ নাথাকিব, অল নটিফিকেশ্যন এইটো প্ৰেছ কৰি থ'ব। যেতিয়াই মই প্ৰথম ভিডিঅ' দিম, আপোনালোকে পোনপ্ৰথমে ভিডিঅ'টি পাই থাকিব। গতিকে সকলোখিনি জানিবৰ বাবে আপোনালোকে ভিডিঅ'খিনি চাই থাকিব চেনেলটোত থকা মোৰ। তাৰপিছতে আহিব আটাইকেইটা আঙুলি, মানে আমি প্ৰথমতে বাঁহীটো এনেধৰণে ধৰিবলৈ শিকিছোঁ, এনেধৰণে বাঁহীটো ধৰিলে মানে বজাবলৈ অসুবিধা হয়, মানে এই যে আঙুলি এইখিনি টিপাটো
ইয়া থাকি যায় গটিকে আঙ্গুলটো এই বস্তুটো স্পিডটো কম হয় এনেকে ধৰক আপোনকে দেখিছেনে আটা কিটা আঙ্গুল খোলা হ'ল ইয়াত এটো ফাস্ট কৰি ৰখা হ'ল আৰু এটো ইয়াত থাকে আঙ্গুলি ফাস্ট যিমানে আঙ্গুলি গুঙ্গিয়াত ফাস্ট ফিঙ্গারিং হ'ব মানে বুলাব পাৰিব কিমানে বাহি পলা হৈ গৈ থাকিব তাৰপিছত এটো আটা কিটা আঙ্গুলি খোলা গ'ল দেখিছেনে এটো ধৰিলো সম্পূৰ্ণ এনেকুৱা হৈ গৈছিল বাহিটো এইকেইটা আঙুলি ধৰি ৰাখিলোঁ আৰু ইয়াত এইফালে লাগি থাকিল তাৰপৰা আপোনালোকে এনেধৰণে হ'ব ধৰি লৈ আটাইকেইটা আঙুলি খুলি বান্ধি ৰ'ব এইটো তলত বজাই আছোঁ ওপৰত বজালে এইখিনি বজাবলৈ চেষ্টা কৰিব আঙুলি খুব সোনকালে মানে খৰকৈ আহি যাব ইয়াত খৰকৈ এনেধৰণে আহি যাব আজি বহুদিনৰ আগৰ পৰা কেইবাজনেও মোক সুধি আছিলে যে বাঁহীত আঙুলি ইমান আঙুলিখিনি মানে কেলে ডাঠ ডাঠ হৈ থাকে মানে ফিংগাৰিংখিনি ফাষ্ট নাহে গতিকে এইখিনি আপোনালোকে ৰেৱাজ কৰি থাকিব লাগিব তেতিয়া খুব সোনকালে আঙুলিখিনি ফাষ্ট হৈ যাব আমি সদ্যহতে চাৰেগামাখিনি বজাই থাকোঁ চাৰেগা এগামা গাঁৱৰ পৰা কথা পাতি ধৰিছা সেইখিনিও বজাব লাগিব লাগে গতিকে অলংকাৰ যিখিনি আছে সেই অলংকাৰখিনি প্ৰায়েই ৰেৱাজ নকৰে মানে সেইখিনি বজাই থাকিলে কিবা আমনি লাগে গতিকে আমি ডাইৰেক্ট গান এটা বজাবলৈ গুচি যাওঁ সেইকাৰণে আঙুলিখিনি ফাষ্ট নহয় বাঁহীটো শিকিয়ে প্ৰথম গান এটা বজাবলৈ আমাক মানে গান এটা বজাবলৈ মন যায় গতিকে গানটো বজাবলৈ যেতিয়াই গুচি যাওঁ এইখিনি আমাৰ অলংকাৰখিনি থাকি গুচি যায় সেইকাৰণে আমাৰ আঙুলিখিনি ফাষ্ট নহয় গীত এটা ভালকৈ ফুটাই তুলিব নোৱাৰোঁ আৰু গান কেনেকৈ তুলিব পাৰে গান কেনেকৈ নোটেশ্যনখিনি উলিয়াব পাৰে সেই বিষয়ে মই দি যাম গতিকে আপোনালোকে ভিডিঅ'খিনি চাই থাকিব আৰু এনেধৰণৰ ভিডিঅ' পাই থাকিব পাৰে আপোনালোকক ক'লোৱে যে কাষতে থকা বেল আইকনটো অল নটিফিকেশ্যন প্ৰেছ কৰি থ'ব যেতিয়া মই যেতিয়াই ভিডিঅ' এনেধৰণৰ দিছিলোঁ আপোনালোকে পাই থাকিব গতিকে আজিলৈ আপোনালোকক এইটোৱে টিপছ দিলোঁ যে আঙুলিখিনি ক্ৰমান্বয়ে চাইন দিব 1234 1234 1234 1235 1245 1246 1246 এনেধৰণে এইটো কৰি কৰি চেষ্টা কৰিবচোন নিশ্চয় ইয়াৰ সুফলটো পাই যাব আপোনালোকে গতিকে আজিলৈ এটি ভিডিঅ' ইমানটো লৈলোঁ পুনৰ এটি ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম তেতিয়ালৈকে সকলোলৈকে পুনৰবাৰ নমস্কাৰ জনাইছোঁ।